키시리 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 식두 어이 아 이 무주가 말이야 이수 애나케야 식식두 식두 나다 어 ইহঁতে নেকি ইয়াতে কাম কৰিব হয় কি কৰিব লাগে শিকাই দিবা হ'ব প্ৰথমতে নতুন গাড়ীবোৰ চুবলৈ নিদিবা ঠিক আছে আচ্ছা তোমালোকক এওঁ কামবোৰ দেখাই দিওঁ দেই আমি কি কাম কৰিব লাগিব গাড়ী ধুব লাগিব পাৰিবা নে নোৱাৰা এ গাঁৱত আমি বিহুত কিমান গৰুক গা ধুৱাওঁ ন এইবোৰ গৰু নহয় গাড়ী গতিকে ভালকে চাবা পাৰিবানে ভালকে কৰিবা আলি বলা তহঁতে এতিয়া যা ভালকে কাম কৰিবি দেই মই সন্ধিয়া আহি তহঁতক লৈ যাম অ তাৰমানে তই আমাৰ লগত কাম নকৰ এইবোৰ ট্ৰেইনিং মই কেতিয়াবাই পাছ কৰিলো আজিকালি মই অকণমান আপাৰ লেভেলত কাম কৰো তই পিছে এতিয়া কলৈ যাওঁ মানুহ হলো এজন কাম হল বহুত কেইটা গতিকে তই একো চিন্তা কৰিব নালাগে তই আমাক কৈ যাবি আমি চব কৰি যাম যা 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 বঢ়িয়া যা যা কামত থ যা ঐয়া বৰষুণ নাহে বুইছ তই পিছে কৰ পৰা আহিলি অ মই গাঁৱৰ সেইটো মূৰত গৈছিলো ভীমকল বিচাৰি কতো নাপালো এই ভাদুলিকে তাই খাই শেষ কৰিছে মোৰো সেই একেই দশা দুই এটা পকিব ধৰিছিলে গোটেই বাদুলি খাই শেষ কৰিলে দুই এদিনৰ ভিতৰত যদি মই ভীমকল খাবলৈ নাপাওঁ এই বাদুলি কেইটাকে ভীমকলৰ নিচিনা চেলাই চেলাই চুবাই চুবাই খাম বাপেকে চিনি পোৱা নাই এই ভীমক অ ৰচোন পিছে তোৰ পুতেৰৰ কি খবৰ খবৰনো ক'ৰ পৰা পাম যি কৰে কৰি থাকক অ খুৰা ইহঁত দুটা চহৰত যোৱাৰ পিছত গোটেই গাঁওখনৰ পৰিৱেশ একেবাৰে নিমাওমাও হৈ পৰিল বুজিছনে ভালেই হৈছে দে অন্ততঃ এই কাণ দুখনে ৰাইজৰ গোচৰখনৰ পৰা ৰক্ষা পৰিছে আচ্ছা খুৰা তোৰ ল'ৰাটোৱে যদি চহৰৰ পৰা বহুত টকা উপাৰ্জন কৰি আনে তেতিয়া তোৰ কেনে লাগিব হা এই জনম নালাগে সি সাত জনম ল'লেও এটকাও উপাৰ্জন কৰিব নোৱাৰে তাতেই আকৌ চহৰ যা যা তই তোৰ ভীমকল বিচাৰি যা নহ'লে তই সি নাই যাবি হে তেৰিকা তই যিটি সময়ত ভীমকলৰ কথা নকবিচোন ভীমকলৰ কথা ক'লে মই একেবাৰে ভোকত ৰ'ব নোৱাৰো এ তোৰ বাৰী আছে নেকি হেৰ নাই যদি নাই বুলি কবি বুজিছ নাই এনেদৰে খঙত তেলেকা তেলেকিকে চাব নালাগে নহয় বেয়া কথা ভয় লাগে পাই খিচিৰি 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 খিচিৰি